Hello everyone, swagatam janaisu mor aina eta notun video apnalok sokoluke aru eya dekise Omita Puli ki man hoi ase amar ajastra Omita Puli hoi ase aru moi jam jehetu eta bari loi hebabe bari loi jamte bhabisu apnalok Omita Puli kini dekhai loi jao dui ejupa logua hoy baru kimanu logam aru Omita Puli dui sari jupa logua hoy baki hebu tenekei thake aru aru ei jupa hoise Omita gaj jupa poka Omita bilak sorae khai tar folot tolot পৰি যায় বাকি খিনি আৰু গুটি পৰি পলাই অজস্ৰ পুলি হৈছে আৰু আপোনালোকক যদি লাগে কাৰবাক অমিতা পুলি মোৰ পা লৈ যাব পাৰিব আৰু এতিয়া যাওঁ বলক বাৰি লৈ ইয়া দেখিছে বাৰিখাৰ বাৰি একে বিৰাতে জংঘল হৈছে আৰু আমাৰ মানে কি বাৰিখন অকমান দ সেভাবে জংঘল হাবি একেবাৰে বহুত হয় আৰু ইয়া মোৰ ইন্দ্ৰমালতী ফুলখিনি এটা ফুলি আছে যেহেতু এটা ইন্দ্ৰমালতী সিজন নহয় ঠাণ্ডা দিনতহে ফুলে তথাপি এটা হৈ আছে বাৰু ইয়া এতিয়া বাৰি লৈ গৈ আছো আৰু ইয়া দেখিছে বন পাত হাবি জংঘল একদম গুটি মানে একদম আবৰি আছে আৰু হাজিৰাও লগাব পৰা নাই হাজিৰা লগাইও লাভ নাই কাৰণ লগোৱাৰ দুদিনমান বা এসপ্তাহৰ পিছতে আকৌ বৰষুণ দিলে জংঘল হৈ যায় সেইবাবে ভাবি আছো বনমৰা ঔষধ দিম আৰু বৰষুণ দি আছে গতিকে দিব পৰা নাই আমি বনমৰা ঔষধেই দি দিওঁ আৰু এয়া দেখিছে মই কাটি আছো হালধি পাত মই আজি বনাম এটা টোপোলা ভাতৰ ৰেচিপি আচলতে টোপোলা ভাতটো হৈছে এটা মিচিং সম্প্ৰদায়ৰ খুব সুন্দৰ এটা ৰেচিপি তেওঁলোকে আলি আই লিগাঙত বনায় এই টোপোলা ভাতটো আৰু গাহৰি মাংখ বা হাঁহৰ মাংখ এনেদৰে খাই আজিকালি সকলোৱে এই ৰেচিপিটো আদৰি লৈছে সকলোৱে বনায় আৰু সাধাৰণতে তৰাপাত কোপাত নহলে কলপাতত বনায় টোপোলা ভাতটো কিন্তু মোৰ তিনিউটাই নাই সেইবাবে মই হালধি পাতকে লৈছো আৰু বনাবলৈ আৰু হালধি পাতৰ এটা খুব সুন্দৰ এৰোমা থাকে সেইকাৰণে যদি আপোনালোকে বনাই খোৱা নাই তেনেহলে খাই চাব পাৰে আৰু বলক আগবাঢ়ো এতিয়া মোৰ ৰেচিপিটো লৈ আজি মই কিন্তু টোপোলা ভাতৰ জলপানহে বনাম আৰু তাৰ বাবে মোৰ ৰেচিপিটো কিন্তু আজি মিঠা হ'ব আৰু ইয়াৰ বাবে মই লৈছো ইয়া বৰা চাউল তিনি কাপ এইখিনি মই ৰাতি জিকাই থৈছিলোঁ ৰাতিপুৱা মই পানী টুকি ল'লোঁ আৰু আপোনালোকে যদি বনাই তিনি চাৰি ঘণ্টামান আগত জিকাই থ'লেও কথা নাই আৰু লৈছোঁ মই এয়া কেইটামান কাজু শুকান নাৰিকলৰ গুড়া লৈছোঁ আপোনালোকৰ যদি কেঁচা নাৰিকল থাকে ৰুকিও ল'ব পাৰিব তাৰপিছত খিচমিচ নিলোঁ কেইটামান আৰু এয়া লৈছোঁ মই চেনি গুড়া মিক্সিত গুড়ি কৰি লোৱা আৰু এয়া মই কেইটামান বেদনাৰ গুটি লৈছোঁ আপোনালোকে ডালিমো ল'ব পাৰে নহ'লে চেৰিও ল'ব পাৰে মোক লাগিব এয়া হালধি পাত এইকেইটা মই বাৰীৰ পৰা কাটি আনি ধুই মেলি ল'লোঁ ভালদৰে আৰু এতিয়া আগবাঢ়ো বলকচোন মই কেনেদৰেনো বনাওঁ টোপোলা ভাত এয়া মই এটা বাতিত তিনি কাপ জোখৰ এয়া লৈ লৈছোঁ জিকাই পেলাই টুকি থোৱা বৰা চাউলকেইটা ইয়াৰ পিছতে এয়া চাওক মই ডাঙৰ চামুচৰ জোখেৰে তিনি চামুচ লৈছোঁ এয়া শুকান নাৰিকলৰ গুড়া আৰু এইখিনি মই এতিয়া বৰা চাউলখিনিতে মিহলাই দিছোঁ ইয়াৰ পিছত এতিয়া মোক প্ৰয়োজন হ'ব গুড়ি চেনি মই এয়া ডাঙৰ চামুচখনৰ জোখেৰে এক চামুচ দি দিছোঁ মই বেছি নিদিওঁ নিদিলেও কথা নাই কাৰণ আমি যিহেতু মই এয়া বৰা চাউলৰ টোপোলা ভাতৰ জলপান বনাবলৈ গৈছোঁ সেইবাবে আমি পিছত গুড় বা চেনি দি খাব পাৰিম নিদিলেও কথা নাই আৰু এয়া মই সেই ডাঙৰ চামুচখনৰ জোখেৰেই এতিয়া দুচামুচ দি দিছোঁ বেদনাৰ গুটিকেইটা ইয়াৰ পিছত এতিয়া মোক প্ৰয়োজন হ'ব কাজু আৰু খিচমিচকেইটা মই অকণমান সৰু সৰুকৈ কাটি লৈছোঁ সৰু সৰুকৈ কুটি দিলে ভাল লাগে খাবলৈ আৰু কাজু খিচমিচৰ মই যদিও ডাঙৰ চামুচৰ জোখেৰে লৈছোঁ এচামুচ এচামুচ তথাপি আপোনালোকে নিজৰ ইচ্ছা অনুপাতে দিব পাৰে কাৰণ কোনোবাই কাজু খাই ভাল পায় বেছিকৈ কোনোবাই খিচমিচ খাই ভাল পায় সেইবাবে আপোনালোকে দিব নিজৰ চইচ মতে আৰু এইখিনি এতিয়া চাওক মই ইয়াত মিহলাই দিলোঁ খুবেই এটা হেল্ডি লগতে টেষ্টিটো হয়েই বাৰু কিন্তু অত্যন্ত হেল্ডিও এটা ৰেচিপি প্ৰস্তুত হ'বলৈ গৈ আছে কাৰণ ইয়াত আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে ভৰপূৰ প্ৰটিনেৰে মানে এটা তৈয়াৰী ৰেচিপি হয় আৰু এতিয়া প্ৰটিনটো আমাৰ শৰীৰৰ কাৰণে কিমান প্ৰয়োজনীয় আপোনালোকে জানে আৰু বিশেষকৈ ল'ৰা ছোৱালীয়ে খাবলৈ খুবেই ভাল পাব ইয়াত ড্ৰাই ফ্ৰুটছ আছে বেদনা আছে আৰু এয়া মই গোটেইখিনি মিহলাই ল'লোঁ হাতেৰে তাৰপিছত মই এয়া হালধি পাতত মেৰিয়াই মেৰিয়াই গৈ আছোঁ চাওক কিমান সহজভাৱে এয়া হৈ যায় আৰু কলপাততকৈ হালধি পাত বা তৰাপাত মই ব্যৱহাৰ কৰি পোৱা নাই বাৰু তথাপি দেখিছোঁ বেলেগক খুব সহজতে মানে মেৰিয়াব পাৰি ফাটি নাযায় কিন্তু কলপাতবিলাক ফাটি যায় আৰু এয়া চাওক মই এমুঠি এমুঠি জোখৰ দি গৈছোঁ আপোনালোকে বেছিকৈও দিব পাৰে কিন্তু মই কমাই কমাই দি গৈছোঁ আৰু এমুঠি এমুঠিকৈ বেদনাত আইৰণ আছে বুলি আমি সকলোৱে জানো গতিকে আইৰণো পাম আমি এইটো জলপানত এয়া হৈ গ'ল মোৰ ছটা টোপোলা হ'ল টোটেল মই এমুঠি এমুঠিকৈ দি গৈছিলোঁ আৰু এতিয়া মই টোপোলাকেইটা বান্ধিব লাগিব নহ'লে মেল খাই যাব যেতিয়া মই ভাপত দিম আৰু মই এয়া লৈছোঁ গুলি সূতা গুলি সূতাৰে মই টোপোলাকেইটা এটা এটাকৈ বান্ধি যাম
এতিয়া লাগে যদি মোৰ ভিডিওটো চাই আছে আৰু লাইক কৰিবলৈ পাহৰি আছে প্লিজ লাইক এটা কৰি দিওক আৰু পাৰিলে শেয়ার কৰিব আৰু কমেন্ট কিন্তু কৰিব শেষত কেনেকুৱা পালে আজি মোৰ এই ৰেচিপি ভিডিওটো কিয়নো মই এটা নতুন ৰেচিপি ভিডিও আপোনালোকৰ মাজলৈ আনিছো আৰু এয়া চাও টুটেল ছটা টুপুলা মোৰ হৈ গ'ল আৰু এতিয়া নো মই কেনেকৈ টুপুলা ভাত ভাপত দিওঁ আপোনালোকে চাই থাককচোন মোৰ লগত থাকি আৰু এফালে মই গেছত বহাই থৈছো এটো মোৰ ভাত বনোৱা সসপেন তাতে পানী দি থৈছিলোঁ উতলিছে আৰু আৰু মই এফালে লৈছো এটা ফুটা ষ্টিলৰ সৰিয়া মই তিনটা তিনটা দিব লাগিব যেতিয়া মোৰ সৰিয়াটো হৰু আপোনালোকৰ যদি ডাঙৰ সৰিয়া থাকে বা আপোনালোকৰ যদি মোমো ষ্টেণ্ড থাকে তেনেহলে আপোনালোকে এবাৰতে দি দিব পাৰিব এয়া সব মই কেনেদৰে বহাই দিছো এয়া ভাতৰ সসপেনটোৰ ওপৰত পানী উতলি গৈছে আৰু এটা মই ওপৰত মাৰি দি থাকোঁ এয়া একদম ধোঁৱা ওলাই আহিছে দেখিছেনে কিমান সহজ এটা পদ্ধতি আৰু এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ নহলে পানী শুকাই যাব আৰু মোৰ বস্তু নিসিজিব গতিকে মই মিডিয়াম কৰি দিলোঁ আৰু এয়া চাওক মই তিনি মিনিটমান পিছত লুটিয়াই দিছোঁ এয়া হৈয়ে গ'ল এটা চাইড এয়া একদম সোনকালে হৈ যায় আৰু আকৌ ঢাকোন মাৰি দিম মই ইটো চাইড সিজিবৰ বাবে লুটিয়াই দিব লাগে নহ'লে ওপৰ চাইডটো লুটিয়াই নিদিলে কেঁচা হৈ থাকিব আৰু এয়া চাওক হৈ গ'ল মোৰ খুব বেছি পাঁচ মিনিট বা ছয় মিনিট সময় লাগে আৰু এয়া হৈ গ'ল মোৰ প্ৰথম তিনিটা টোপোলা তাৰপিছত মই আকৌ পিছত তিনিটা দি দিম একে প্ৰচেছত দিম এয়া হৈ গৈছে আজি মোৰ চেনেলটোত নতুনকৈ ভিডিঅ' চাবলৈ যিসকল আহিছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিয়ক এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ৰেচিপি আৰু ব্লগ মোৰ চেনেলত মই আনি থাকোঁ গতিকে এইবোৰ পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু তলৰ বেল আইকনটোৰ লগতে প্ৰেছ কৰিব লাগিব তেতিয়া সকলো ধৰণৰ আপডেটবিলাকৰ ন'টিফিকেশ্যন আপোনালোকে একদম আগতীয়াকৈ পাই যাব আৰু এয়া তিনিটা টোপোলাও মোৰ হৈ গ'ল আৰু আগৰ যিকেইটা তিনিটা আছিলে মই এতিয়া ইয়াতে দি দিম আৰু গেছটো মই অফ কৰি দিলোঁ অকণমান গৰমত আকৌ সিজি থাকক আৰু যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মই এই টোপোলাকেইটা এটা এটাকৈ খুলি যাম এইখিনি মোৰ খুব বেছি দহ এঘাৰ মিনিট সময় লাগিলে যিহেতু মই দুবাৰ দিছোঁ আৰু আপোনালোকৰ যদি পাত্ৰ ডাঙৰ থাকে এবাৰতে দিলেতো আৰু খুব বেছি পাঁচ মিনিট বা ছয় মিনিট সময় লাগিব একদম সোনকালে হৈ যোৱা এটা খুব টেষ্টি জলপান আৰু ইয়াত চাওক কেনেকুৱা ধুনীয়াকৈ সিজি গ'ল আৰু ড্ৰাই ফ্ৰুটছৰ লগতে বেদনাৰ এই ৰঙা ৰংটোৱে মানে জলপানটো বহুত ধুনীয়া কৰি পেলাইছে কালাৰটো আৰু খাবলৈ কিমান টেষ্টি হ'ব আপোনালোকে চাগে দেখি অনুমান কৰিছেই আৰু এয়া মই দি দিছোঁ দৈ আপোনালোকে ক্ৰীম দিও খাব পাৰে গাখীৰ দিও খাব পাৰে বিশেষকৈ সৰু ল'ৰা ছোৱালীয়ে কিন্তু খাবলৈ খুবেই ভাল পাব আৰু আপোনালোকে বিহু আহিলে এইদৰে এইটো প্ৰচেছত বনাই চাবচোন খুব ভাল লাগে আৰু মই এভাগত দি দিছোঁ এয়া গুড়ি কৰি থোৱা চেনিখিনি আপোনালোকে মোটা চেনিও দিব পাৰে মোৰ গুড়ি চেনি আছিল যে সেইবাবে মই গুড়িকৈ দি দিছোঁ আৰু আৰু এয়া হৈছে একদম আঠা গুড় এয়া চাওক মোৰ হাতত একদম লেট খাই ধৰিছে আঠালেটীয়া গুড়েদি যিসকলে জলপান খাইছে তেওঁলোকে নিশ্চয় সোৱাদ গম পাব বহুত ভাল লাগে আৰু মই এভাগত চেনি দি দেখুৱালোঁ আপোনালোকক এভাগত গুড়েদি দেখুৱালোঁ আপোনালোকে যিদৰে ভাল পায় তেনেদৰে খাব পাৰিব আশা কৰোঁ আপোনালোকে আজি মোৰ এই ৰেচিপি ভিডিঅ'টো নিশ্চয় ভাল পালে আপোনালোকে বনাই খাই চাওক খুবেই টেষ্টি হয় আৰু ইমানখিনিতে সামৰিছোঁ আজি মই মোৰ ভিডিঅ'টো যিসকলে লাইক কৰা নাই তেওঁলোকে প্লিজ লাইক এটা কৰি দিব শেষত আৰু কমেণ্ট কৰিব কেনেকুৱা পালে শ্বেয়াৰ কৰিব পাৰিলে ৰেচিপিটো আৰু যিসকল নতুন আহিছে আজি মোৰ চেনেলত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো প্লিজ যোৱাৰ আগতে মোৰ চেনেলটো এৰি থৈ পেলাই ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব তলৰ বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগতে অলটোটো ক্লিক কৰি দিব তেতিয়া মোৰ সকলো ধৰণৰ আপডেটবিলাকৰ ন'টিফিকেশ্যন পাই যাব ধন্যবাদ